पानी और इसमें से बहुत সোনকালে কৰক উৎসৰ লগত বহি নৰ্মেল ফ্লো এটা থাকি যাব। এতিয়া এনেকৈ থাকিলে কেতিয়া কমপ্লিট কৰিব পাৰিব? थोड़ा सा जल्दी करना पड़ेगा। तो अभी कितना लेबर काम करते हैं? वो तो ठीक है, आज नहीं। कितना लेबर? इंजीनियर कितना? इंजीनियर तो मेरे पास नहीं, यहाँ पे 4 तो साइट इंजीनियर और बाकी एग्रेसी का अलग है, इलेक्ट्रिकल का अलग है, सिविल के बोलता हूँ क्या पता है। एक माइलस्टोन बोला क्या बोलता है, क्या बोल सकते हैं? इनका ऊपर क्या और सदैव क्या करते हैं? फिर भी आपको सीलिंग लगा देगा ना? अगर तो सीलिंग लगे तो वो तो देखेंगे। हाँ, तो हमको सीलिंग लगाने वाला सिस्टम लगेगी। अगर वो নিজৰ লৰা গতিকে মই আগৰ বিকলংগ আছিলোঁ আৰু এতিয়া মই পৰিলে পৰিমান ভঙাৰ পিছত মই ৱাৰ্কাৰ হ'বলগা হ'ল। ৱাৰ্কাৰৰ জৰিয়তে মই আপোনাক আগতে আহি এবাৰ লগ কৰিছোঁ আৰু আজিও আহিছোঁ। এতিয়া পুত্ৰক লগ কৰিবলৈ মাতৃ পাম, এইহে আপোনাক অনুৰোধ জনাইছোঁ। এই লোকসকলৰ সহায় কৰি দিব। এইখিনি দিয়াৰ পাছত চাগে আৰু আমাক কৰাৰ পিছতো অফিচাৰ চবে বন্ধু বান্ধৱীসকল, গুৱাহাটী মেডিকেল কলেজত 1000 বিচনাযুক্ত আমি এখন প্ৰসূতি আৰু শিশুৰ কাৰণে চিকিৎসালয় নিৰ্মাণ কৰি আছিলোঁ। কাৰণ বৰ্তমানৰ যিখন প্ৰসূতি আৰু শিশুৰ চিকিৎসাৰ যিখিনি স্থান আছে সেইখিনি পৰ্যাপ্ত নহয়, আৰু বহু সময়ত প্ৰসূতি মাতৃসকলে মাটিটো তেওঁলোকে শুই থাকিব লাগে, আৰু কেতিয়াবা নৱজাতক শিশু একেটা বেবী ৱাৰ্মাৰত 2-3টালৈকে বেবী আমি ৰাখিব লাগে। ইয়াৰ ফলত হস্পিটেলত আমি ক'ব নোৱাৰাকৈ কেতিয়াবা শিশুৰ মৃত্যুৰ হাৰো বাঢ়ি যায়। এই দুয়োটা পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী মেডিকেল কলেজত আমি এই নতুন মাতৃ আৰু শিশুৰ চিকিৎসালয় এখন আমি বনোৱাৰ কাম হাতত লৈছিলোঁ 375 কোটি টকা ব্যয়েৰে। ইয়াৰ প্ৰায় 70% নিৰ্মাণৰ কাম শেষ হৈছে। 2025 চনৰ এপ্ৰিল মাহত যাতে এই চিকিৎসালয়খন আমি সম্পূৰ্ণ কৰিব পাৰোঁ, তাৰ কাৰণে এই প্ৰজেক্টটো আজি মই চাবৰ কাৰণে আহিছিলোঁ। ইয়াৰ উপৰিও মেডিকেলত মই এঘণ্টামান থাকিম, আমাৰ পেচেণ্টসকলে কি সুবিধা পাই আছে, কি সুবিধা পোৱা নাই। ইলেকশ্যনৰ মাজত প্ৰায় 3-4 মাহ সময় আমি এই প্ৰক্ৰিয়াবিলাকৰ পৰা অলপ দূৰত আছিলোঁ, গতিকে সেইখিনিও আমি ভাল কৰি চাম। আৰু অহাকালি বা পৰহি আমাৰ গুৱাহাটীত আমি 2খন নতুন আৰু হস্পিটেল বনাই আছোঁ। এখন হ'ল প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ, আনখন হ'ল মহেন্দ্ৰ মোহন চৌধুৰী ছুপাৰ স্পেচিয়েলিটি হস্পিটেল। সেই হস্পিটেল দুখনো অহা কালি পৰহি মই যেতিয়াই সময় পাওঁ তেতিয়াই চাব যাম। মূল লক্ষ্যটো হ'ল যাতে চিকিৎসাৰ ক্ষেত্ৰত সাধাৰণ ৰাইজে যাতে কোনো অসুবিধা ভোগ কৰিব নালাগে, আমি পৰ্যাপ্ত সুবিধা আমি সৃষ্টি কৰিব পাৰোঁ। গুৱাহাটী মেডিকেল কলেজৰ কেঞ্চাৰ হস্পিটেলখনে ৰাইজক বহুত সহায় কৰিব পাৰিছে। আমাৰ কাৰ্ডিঅ'লজি আৰু নিউৰ'লজিৰ ওপৰত আমি যিটো CN চেণ্টাৰ হিচাপে কৰিছিলোঁ, তাৰ পৰাও মানুহ উপকৃত হৈছে। এতিয়া এই মাদাৰ এণ্ড চাইল্ড হস্পিটেলখন সম্পূৰ্ণভাৱে পৃথক হৈ গ'লে ইয়াৰ পৰা মাতৃ আৰু শিশুৰ আমাৰ বহুত তেওঁলোকে সুবিধা লাভ কৰিব পাৰিব। এই হস্পিটেলখন হৈ গ'লে পুৰণা মেডিকেল কলেজত বেচিকেলি মাত্ৰ 3টা ডিপাৰ্টমেণ্ট থাকি যাব, সার্জারি, মেডিসিন আর অর্থোপেডিক্স। বাকি গোটেইবোৰ ডিপার্টমেন্ট আমাৰ নতুন ৰাস্তাৰ নতুন ফালে আহি যাব। ইয়াৰ ফলত মেডিকেল কলেজত অহা লোকৰো এটা সম বিতৰণ হ'ব। তার ফলত যি আমার ইনফেকশন আদি হয় তার উপরতো আমি বহু পরিমাণে নিয়ন্ত্রণ করব পাৰিম বলে মই আশা কৰো। ৰেল দুৰ্ঘটনা মই ৰাতিপুৱা অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াৰ লগত কথা পাতিছো। আমি চেষ্টা কৰি আছো যে দুৰ্ঘটনাত পতিত কোনোবা ব্যক্তি অসমৰ পৰা আছে নেকি, নিহত ব্যক্তিসকলৰ নাম আৰু দুৰ্ঘটনাত আহত হোৱা ব্যক্তিসকলৰ নাম এতিয়ালৈকে তেওঁলোকে আনুষ্ঠানিকভাৱে দিয়া নাছিল। মুখ্য সচিবে গোটেই বস্তুটো চাই আছে। অসমৰ যদি কোনো ব্যক্তি আছে আমি তেওঁলোকক উন্নত চিকিৎসা আৰু ঘৰলৈ উভতাই অনাৰ আমি ব্যৱস্থা কৰিম। স্যার, ঢকুৱাখানা ঘটনাটোৱে কিন্তু বেলেগ ৰহস্যৰ সৃষ্টি কৰিছে। পুলিচে মোক জনোৱা মতে অৱশ্যে আনুষ্ঠানিক ফৰেন্সিকৰ কাম চলি আছে। পুলিচৰ অনুসন্ধান মতে সেই মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা অতিকে কম। এইটো এক প্ৰকাৰ সুনীল গগৈৰ মৃতদেহ নহয় বুলিয়েই ক'ব পাৰি, এনেকুৱা এটা পৰ্যায়ত আমাৰ ইনভেষ্টিগেশ্যনে আহি পাইছে। পুলিচৰ অনুসন্ধান মই বহুত কমেণ্ট দিয়াটো উচিত নহয়, কিন্তু যিখিনি আমি পাৰিপাৰ্শ্বিক বা পৰিৱেশগত ইনকুৱাৰী হৈছে, চাৰ্কামটেঞ্চিয়েল ইনকুৱাৰী হৈছে, সেই গোটেই ইনকুৱাৰীখিনি যদি দেখা যায় তেতিয়াহ'লে ই এক প্ৰকাৰ 90% আমি কনফাৰ্ম বুলি ক'ব পাৰোঁ যে মৃতদেহটো সুনীল গগৈ নহয়, তেনেকুৱা এটা। কিন্তু ই এইটো হ'ল পুলিচৰ এটা অবজাৰভেশ্যন, কিন্তু তাক বিজ্ঞান লাগিব, ছায়েন্স লাগিব। CFL হায়দৰাবাদে অহা কালি বা পৰহি ৰিপৰ্টটো দিব। তেওঁৰ আমি DNA চেম্পল লৈছোঁ আৰু সুনীল গগৈৰো পুৰা তেওঁৰ যিখিনি যাৱতীয় পৰীক্ষাৰ কাৰণে সমল ল'ব লাগে সেইখিনি লোৱা হৈছে। আৰু একেবাৰে নুই কৰিব নোৱাৰি যে মৃতদেহটো শ্ৰমিকজনৰ নহয় বুলি, গতিকে তাৰো সম্ভাৱনা এটা নথকা নহয়। গতিকে এইটো হয়তো এটা হত্যাৰো গোচৰ হ'ব পাৰে, তেনেকুৱা ধৰণৰ এটা লাইনলৈকে ইনকুৱাৰীটো গৈ আছে। কিন্তু আজি আপুনি একো স্পষ্টকৈ এইকাৰণে ক'ব নোৱাৰে, কাৰণ আমি যদি কিবা এটা কথা কওঁ এইটো ৰাইজে প্ৰমাণ খুজিব, আমাৰ লগত প্ৰমাণ নাই, এইটো পুলিচৰ অবজাৰভেশ্যন, ময়ো দেখা নাই। গতিকে আমি অন্ততঃ মঙল বুধবাৰলৈকে ৰখিব লাগে। মঙল বুধবাৰলৈকে CFL হায়দৰাবাদৰ পৰা এইটো ফৰেনচিক ৰিপৰ্ট আহি যাব। DNA টেষ্টিং আমি কৰিব দিছোঁ, DNA টেষ্টৰ ৰিজাল্ট আহি যাব। তেতিয়া আমি এটা সম্পূৰ্ণভাৱে আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰিম। কিন্তু এনেকুৱা হ'ব পাৰে যে নহয় এইটো সুনীল গগৈৰে মৃতদেহ হয়। গতিকে মই আগতে কৈছোঁ যে মোৰ বক্তব্যখিনি 100% সত্য বুলি ধৰিব নালাগে, কাৰণ এইটো পুলিচৰ এটা অবজাৰভেশ্যন। পিছত কেতিয়াবা বিজ্ঞানে অবজাৰভেশ্যনটো মিছা বুলিও প্ৰমাণ কৰিব পাৰে। সেইকাৰণে আমি অলপ 2-3টা দিন অপেক্ষা কৰাটো উচিত হ'ব। 2025 চনৰ এপ্ৰিল মাহত মই এইকেইদিন যিমান প্ৰকল্প চাই আছোঁ আৰু গোটেই অসমতে মই বিভিন্ন প্ৰকল্প অহা 2-3 মাহত চাব যাম, আপোনালোকে দেখি পাব। এই গোটেই প্ৰকল্পবিলাক আমি 2025-ত শেষ কৰিম। আৰু এনেকুৱা প্ৰকল্প গোটেই যদি অসমত আমি চাব যাওঁ প্ৰায় 35,000 crores কাম চলি আছে, এটা দুটা নহয়। যেনেকৈ কালি মই ইয়াতে জিলা উপায়ুক্তৰ কাৰ্যালয় চাব গৈছোঁ, এতিয়া মানুহেতো ক'ব পাৰে গুৱাহাটীত হৈ আছে, এইটো গুৱাহাটীত হোৱা নাই, 12খন জিলাত হৈ আছে। তেনেকৈ মেডিকেল কলেজ হয়তো হ'ব পাৰে যে গুৱাহাটীত চাম, তেনেকুৱা নহয়, বহুত কাম চলি আছে। মেডিকেল কলেজৰে আমাৰ প্ৰায় আৰু 11খনৰ কাম চলি আছে। গতিকে যিমানবোৰ আমি এইকেইদিন চেষ্টা কৰি আছোঁ যে 2025 ডিচেম্বৰৰ আগত আমি কিমান কেইটা প্ৰকল্প উলিয়াই দিব পাৰোঁ, আৰু তেনেকৈ আমি বিত্তৰো ব্যৱস্থা কৰিব লাগিব। সেইকাৰণে লোক নিৰ্মাণ বিভাগক কিমান টকা লাগিব আৰু বিত্ত বিভাগে কিমান টকা দিব পাৰিব, এই দুয়োটাৰ মাজত যাতে এটা সামঞ্জস্য হয় সেইকাৰণে মই প্ৰজেক্টবোৰ নিজে চাই আছোঁ। যিবিলাক কমপ্লিশ্যনৰ পৰ্যায়ত আছে তাত বেছি টকা দিব লাগিব, যিবিলাক অলপ শ্ল' আছে তাত কণ্ট্ৰেক্টৰ আদি বদলাব লাগিব। গতিকে আমাৰ লক্ষ্যটো হ'ল যে 2025-ৰ ভিতৰত 2021-ত আমি যিমান প্ৰকল্প আৰম্ভ কৰিছিলোঁ 2025-ত যাতে আমি শেষ কৰিব পাৰোঁ। এই 2025 আগত মহেন্দ্র মোহন চৌধুরীখন আমি শেষ করব লাগে, কিন্তু এটা একটা বহুত ডাঙর প্রকল্প, এটা অসমৰ ইতিহাসের একটা বহুত ডাঙর প্রকল্প। গতিকে বিল্ডিং শেষ হওয়ার পিছতো তাত ইকুইপমেন্ট, এইটো এটা মোৰ মতেদি মই যোৱা নাই, গ'লে মই গম পাম তাত 2 বছর লাগিব। কিন্তু 2025 ডিসেম্বরের আগতে এটা বিল্ডিংটো উদ্বোধনের পর্যায়ত আহি যাব। যেনেকৈ প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ আমি অহা বছর ট্রিটমেন্ট আরম্ভ করে দিই, কারণ গুৱাহাটী মেডিকেলের সিটো সাইডত এটা নতুন ভবন এটা নির্মাণের কাম আরম্ভ হব, কিন্তু এই এতিয়াই নহয়, আমার এই টেনিউরত আমি জাস্ট আরম্ভ করি, কিন্তু বেসিক কাম অহা 5 বছর হব। কিন্তু তাত কাম হলে আমাক নতুন হসপিটাল এখন লাগিব, নহলে পেশেন্টর দিগদারি হব। গতিকে এটা খুব বিজ্ঞানসম্মত পরিকল্পনায় আমি কামখিনি আগুৱাই লৈ গৈ স্যার আপনার যেমন শিক্ষা নিযুক্তি করেছে আপনার প্রশংসা করেছে, কিন্তু শেহতীয়াকৈ বন সেৱা আইন উলংঘা করে 10 জনক প্রদর্শন দিয়ার একটা অভিযোগ উঠেছে। মই নাজানো, যদি উলংঘা হয়েছে আদালতত গেলে ন্যায় পাই যাব। কোনোবাই যদি উলংঘা করে তো ফাইনেল অথরিটি নহয়, তার উপরতো কোর্ট কাছারি আছে, গতিকে কোনেওতো নিজের মতে একো করব নয়। আর ডেফিনেটলি যিজনে করেছে কিছু যুক্তি থাকিব, আর যোনে বিরোধিতা করেছে যুক্তি থাকিব। গতিকে 2টা যুক্তি এডমিনিস্ট্রেটিভ ট্রিব্যুনেলতো কমপ্লেইন দিব পারে, মোৰ ওচৰতো কমপ্লেইন দিব পারে, বা হাইকোর্টতো যাব পারে, কিন্তু এতিয়ালৈকে মোৰ হাতত কোনো অভিযোগ নাই। এইকেইটা দিন মই অলপ ৰাজনীতিৰ কথা কমকৈ কওঁ, কাৰণ যদি 4 মাহ ৰাজনীতিৰ কথা পাতোতে পাতোতে কামবিলাক শ্ল' হৈ গ'ল। গতিকে এইকেইটা দিন অলপ মোৰ দায়িত্বটো কৰোঁ, কাৰণ এটাতো ৰাজনীতিটো কৰিবই লাগিব, কিন্তু ৰাজনীতি কৰোঁতে যদি মই মুখ্যমন্ত্ৰীৰ দায়িত্বটো অৱহেলা কৰোঁ মানুহে বেয়া পাব। গতিকে এইকেইটা দিন মোক অলপ ৰাইজৰ কাম কাজখিনি কৰিব দিয়ক, যেতিয়া উপ নিৰ্বাচন নিৰ্বাচনী আয়োগে দিব তেতিয়াৰ পৰা আমি উপ নিৰ্বাচনৰ কথা পাতিম। আর উপনির্বাচন হয় বা নহয়, কারণ সেইগুলো পুরোনা সমষ্টির ভিত্তিত হব। যদি ইলেকশন কমিশনে সিদ্ধান্ত করে যে পুরোনা সমষ্টির ভিত্তিত ইলেকশন পাতা আমার দিগদারি, গতিকে আমি উপনির্বাচন নাপাতো, তেনেকুৱাতো হব পাৰে। সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই। KSCৰ অধ্যক্ষ গকুল বৰ্মনে দ্বিতীয় বিবাহ পাশত আবদ্ধ হয়েছে, যেটো আমার হাতত পৰা রিপোর্ট মতে। আর দ্বিতীয় বিবাহ পাশত আমার হিন্দু মানুষ আবদ্ধ হব নয়, গতিকে গকুল বর্মনক আমি রিজাইন দিবর কারণে রিকুয়েস্ট করি, কারণ এজন নেতা হয়। যদি রিজাইন নিদিয়ে তেতিয়া ব্যবস্থা লব লাগিব, বেলটত হব। পঞ্চায়েত ইলেকশন EVMত কৰিব নোৱাৰি, 3টা পর্যায়ত আছে নয়, ওয়ার্ড, আঞ্চলিক পঞ্চায়েত, জিলা পঞ্চায়েত, গতিকে EVMত করা অসুবিধা। কিন্তু মই যিমান দূর জানো 4টা বা 5টা জিলাত তেওঁলোকে এবার পাইলট পর্যায়ত EVM করার কথা চিন্তা কৰি আছে, সকলোতে নহয়। I have spoken to railway minister regarding the accident. We doubt because the train was from Tripura. It has passed through Assam, so there will be many passengers from Assam. We remain concerned about the passengers. We are waiting for details. My chief secretary is in constant touch with railway authority. Whatever we need to do, we will do. But first of all, we have to get clarity from the railway department. So we are waiting for that as of now. ওয়ার্ড মেম্বার সিম্বলত নহয়, এইটো মুকলি হ'ব। আঞ্চলিক পঞ্চায়ত আর জিলা পরিষদ সিম্বলত, মানে 3 খলপীয়া ব্যবস্থাত আটাইতকৈ তলৰ খলপীয়াটো বিনা সিম্বলত হব। পঞ্চায়তৰ সভাপতি, পঞ্চায়তৰ মেম্বাৰ, এইটো বিনা সিম্বল। মাত্ৰ আঞ্চলিক পঞ্চায়ত আর জিলা পরিষদ সিম্বল। সেইকাৰণে এইবাৰ পঞ্চায়ত নিৰ্বাচনত বিশেষ ৰাজনৈতিক গতিবিধি নহয়, কারণ মেইন ইলেকশনটোৱে হল ওয়ার্ড মেম্বার আর পঞ্চায়েতের প্রেসিডেন্ট। 100 ইলেকশনের যদি ক্যান্ডিডেট থাকে, তারে 70-80 জনে হল ওয়ার্ড মেম্বার আর পঞ্চায়েত প্রেসিডেন্ট। সেইকাৰণে এইবার পঞ্চায়েতের ইলেকশনটো ম্যাক্সিমাম অরাজনৈতিকভাবে অনুষ্ঠিত হবে। রাজনীতির পার্সেন্টেজ মাত্র 25 থাকিব। 75% বিনা রাজনীতিতে অনুষ্ঠিত হবে। ঠিক আছে।